नमस्कार सुप्रभात সকলোকে জনাইছো এটি গীত লৈ আহিছো ডক্টৰ ভূপেন হাজৰিকাই লিখা 1965 চনৰ 7 জুলাইত কলিকতা থাকোঁতে তেওঁ লিখিছিল মই আৰু মোৰ চাহ গীতটি গাবলৈ অনুৰোধ কৰিছে মধু মিলি আৰু আৰিফ ইছলাম গীতটি শুনকচোন কোনে কয় মই অকল হৰিয়া মই আৰু মোৰ চাহ দুয়ো দুয়োৰে লগৰীয়া পৃথিৱী নক'বা মই অকল হৰিয়া মই আৰু মোৰ চাহ সংগীহীনতা মোৰেই সংগী বুলি কিয় তুমি উপহাস কৰিছা মই আৰু মোৰ চাহ দূৰণিৰ বন্ধু সকলো মিছা নিচেই কাষৰে চাহে সঁচা মই আৰু মোৰ চাহ আশাৰ বালি চৰত যেতিয়া ঘৰ সাজো মোৰে চাই বালি তুলি দিয়ে এন্ধাৰ বাততো মোৰে চাই মেলি দিয়ে নিতে জ্যোতিৰ দলিচা পৃথিৱী নক'বা মই অকল সৰিয়া মই আৰু মোৰ চাহ দুয়ো দুয়োৰে লগৰীয়া মই আৰু মোৰ চাহ